যিমানখিনি আমি আগৰ হিষ্ট্ৰিত চাইছো যে সদায় ভুক্তভোগীত উমেনে হয়নে নাই এতিয়া চোৱা জেণ্ডাৰ এফাৰ্ট টু দ্য চিয়েলি কনষ্ট্ৰাকটেড এক্সপেক্টেচনছ এবাউট দ্য কেৰেক্টাৰিষ্টিকছ এটিটিউড এণ্ড বিহেভিয়াৰ্ছ এছিয়েট উইথ বিং এ ওমেন অ মেন আচলতে উমেন আৰু মেন এই দুটা কনচেপ্ট আমাৰ যিটো চচাইটিত আছে সেইটোৱে আচলতে আমি বান্ধি দিছো ন ন ডাউট আমি কোনোবা ওমেন কোনোবা মেন কিন্তু আমাৰ এটিটিউড বিহেভিয়াৰ কেৰেক্টাৰিষ্টিকো ডিফাৰেঞ্চিয়েচনটো আনিছে যে কোন ওমেন আৰু কোন মেন জেণ্ডাৰ ইজ নট বেছ অন ছেক্স অৰ দ্য বায়লজিকেল ডিফাৰেঞ্চেছ বিটুইন উমেন এণ্ড মেন ৰাডাৰ জেণ্ডাৰ ইজ চেভ বাই দ্য কালচাৰ এণ্ড দা চিয়েল নৰ্ম আমি চচাইটিত দেখিছো যে এইটো কাম ল'ৰাই কৰিব পাৰে এইটো কাম ছোৱালীয়ে কৰিব পাৰে

আমি কেনেকৈ বায়'ডাইভাৰ্চিটি ইউজ কৰিছো হুৱেডাৰ মেল আৰু ফিমেল সেইটো একচুৱেলি ইয়াত বিৰাট গুৰুত্বপূৰ্ণ কাৰণ তাৰ লগত ছাষ্টেইনেবল ইউজ অফ ৰিচৰ্চটো বিৰাট সাংঘাটিক ধৰণে জড়িত হৈ আছে জেণ্ডাৰ ৰোলছ অফ ওমেন এণ্ড মেন ইনক্লুড ডিফাৰেণ্ট লেভাৰ ৰেচপনচিবিলিটিজ প্ৰায়ৰিটিজ ডিচিশ্যন মেকিং পাৱাৰ নলেজ হুইচ এফেক্ট হাউ জ বায়'লজিকেল ৰিচ'ৰ্চেছ এতিয়া চোৱা যিকোনো এটা বায়'লজিকেল ৰিচ'ৰ্চ আমি যদি ইউজ কৰিব লাগে বা মেনেজ কৰিব লাগে তাত বিভিন্ন কথা জড়িত হৈ থাকে যে ডিভিজন অৱ লেবাৰ কোনটো প্ৰায় প্ৰায়ৰিটিত কোনটোত বেছি প্ৰায়ৰিটি দিব লাগে আকৌ ডিচিশ্যন মেকিং পাৱাৰ সদায় আমি কি দেখো সমাজত যে ছোৱালী এজনীকে ল'ৰা এটা ডিচিশ্যন মেকিং পাৱাৰটো বেছি দিয়ে ন সমাজে কিন্তু নলেজৰ ফালৰ পৰা মেন আৰু ওমেন দুয়োটাই একে কিন্তু আমাৰ এই কালচাৰ আমাৰ নৰ্মছ খিনিয়ে একচুৱেলি এই এনেকুৱা এটা আমাৰ ডিফাৰেঞ্চিয়েচন আনি দিছে যে মই ফিমেল আৰু কোনবা মেল চ' মই এইখিনি কাম কৰিব নোৱাৰোঁ যিখিনি মেলে পাৰে আৰু যিখিনি মেলে কৰা কাম সেইখিনি ফিমেলে কৰিব নোৱাৰে আৰু যিখিনি ফিমেলে কৰা কাম সেইখিনি মেলে জেনেৰেলি নকৰে হোৱাইল কালেক্টিং ইউটিলাইজিং এণ্ড চেলিং প্লেণ্টছ এণ্ড এনিমেল প্ৰডাক্টছ ইজ এ ডেইলি ৰুটিন ফৰ মেনি ৱমেন এণ্ড মেন ইন দ্য ৱৰ্ল্ড দ্য কনচেপ্ট অফ জেণ্ডাৰ এণ্ড বায়'ডাইভাৰ্চিটি ৰিমেইনছ এপ্ছট্ৰেক্ট এণ্ড আনকানেকটেড টু মেনি পলিচি মেকাৰছ এণ্ড প্ৰেক্টিচনাৰ্ছ ইন দ্য এনভাৰৰমেণ্ট ফিল্ড এতিয়া নেক্সট হৈছে ফৰ ইনষ্টেঞ্চ ডিউ টু জেণ্ডাৰ ডিফাৰেঞ্চেছ ইন ৰোল এণ্ড ৰেচপনচিবিলিটিজমেন ইন ৰুৰেল এছিয়া এণ্ড আফ্ৰিকাৰ ইউজুৱেলী দা মেইন কালেক্টাৰ্ছ অফ ৱাইল্ড প্লেন ফুড ৱাইল্ড মেন টেন টু ফ'কা হাৰ্ভেষ্টিং টিম্বাৰ এণ্ড দা ৱাইল্ড মিট এজ এ ৰিজাল্ট ওমেন এণ্ড মেন ডেভেলপ ডিফাৰেণ্ট নলেজ এবাউট ডিফাৰেণ্ট স্পেচিছ দিয়াৰ ইউজেছ এজ ৱেল আমি বিভিন্ন এছিয়ান কান্ট্ৰিজ নাইবা আমি আফ্ৰিকাত যদি চাওঁ আমি কি দেখা পাওঁ যে যিখিনি ওমেন আছে তেওঁলোকে আমাৰ কি কৰে যে বিভিন্ন হাউচ হোল্ড কামবোৰৰ লগত জড়িত আকৌ মেইন যিখিনি মেন আছে যিখিনি পুৰুষ আছে তেওঁলোকে টিম্বাৰ হাৰ্ভেষ্টিং আকৌ মিট কালেকশ্যন এইখিনিৰ লগত জড়িত ত' এতিয়া উমেনখিনিয়ে ওমেনৰ কামখিনি ভালদৰে জানে আৰু মেনে নিজৰ এৰিয়াৰ কামখিনি ভালকৈ জানে গতিকে এইটোতো এটা ডিফাৰেঞ্চ আনি দিলে ন কাৰণ যিখিনি ওমেনে টেকন'লজি হেণ্ডেল কৰিব পাৰে সেইখিনি মেনে নোৱাৰে আৰু মেনে যিখিনি টেকন'লজি হেণ্ডেল কৰিব পাৰে সেইখিনি ওমেনে নোৱাৰে কাৰণ কিয় এইটোতো বহুত আগৰ পৰা কালচাৰেলি চলি আছে যে ওমেনে ঘৰৰ ভিতৰৰ কামখিনি কৰে মেনে ঘৰৰ বাহিৰৰ কামখিনি কৰে ত' যিখিনি ঘৰৰ ভিতৰুৱা কাম আছে সেইখিনি ডেফিনেটলি ওমেনৰ বাহিৰে

জেণ্ডাৰ ইকুৱেলিটিজ্ৰিচিকেলিংক টুংল ডেভেলপমেণ্ট গ'ল চোৱা জেণ্ডাৰ ইকুৱেলিটি আৰু ওমেন্স এম্পাৱাৰমেণ্ট এতিয়া আজিৰ যুগত এইটো এটা বিৰাট ডাঙৰ ইছ্যু কাৰণ আজিকালি কি হয় ওমেন্স খিনি সমানে ও ওমেনখিনি সমানে মেনৰ লগত আগবাঢ়ি যায় ন গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ কনজাৰ্ভেচন পলিচীবোৰ মেকিং কৰাৰ ক্ষেত্ৰত আগবাঢ়ি যায় ত মই ভাবো যে যিকোনো এটা চাছটেইনেবল ডেভেলপমেণ্ট পাবৰ কাৰণে ত' আমি এই ইকুৱেলিটিটো খুব প্ৰয়োজনীয় মেইল আৰু ফিমেলৰ মাজত এজ ওমেন অফেন কেৰি বাৰ্ডেন অফ হাউচ হোল্ড এণ্ড কমিউনিটি ফুড নিড এজেলং কেয়াৰ অফ Resources like forests, the depletion of natural resources can increase the time and work burden on women. With such a close connection to forests, fields and plants, women have unique experience and knowledge and can offer important perspective in natural resource management. What has gender got to do with biodiversity? Gender equality is fundamental to sustainable development and to attaining

তোমালোকে হয়তো অকণ কনচেপ্টটো ক্লিয়াৰ হৈছে ত এই গোটেই লেচনটোৰ পৰা আমি এটা কথাই বুজিলো বাইডাইভাৰ্চিটি কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত মই ভাবোঁ ওমেন আৰু মেন দুয়োটাৰে ইকুৱেল ডিচিশ্যন মেকিং কেপাচিটি থাকিব লাগে আৰু যদি ইকুৱেলাইজেচনটো পচিবল তেতিয়াহে আমাৰ